অন্তপৰিল জিএমচি নিৰ্বাচনৰ প্ৰচাৰ অন্তিম দিনা জোৰদাৰ প্ৰচাৰ চলালে শাসক বিৰোধীয়ে বিজেপি কংগ্ৰেছৰ লগতে এজেপি আপৰ প্ৰচাৰ বিয়লি পাঁচ বজাৰ লগে লগে অন্ত পৰিল গুৱাহাটী পৌৰ নিগম নিৰ্বাচনৰ প্ৰচাৰ অভিযান মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ অন্তিম দিনা প্ৰচাৰ চলালে মন্ত্ৰী বিধায়ক দলৰ নেতাই চানমাৰী খেলপথাৰৰ পৰা বাইক ৰেলী ওলাল পীয়ুষ হাজৰিকাক লৈ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ দাবী ষাঠিটা ৱাৰ্ডৰ ষাঠিটাই পাব বিজেপিয়ে লগতে কংগ্ৰেছক আক্ৰমণ কৰি পীয়ুষ হাজৰিকাৰ মন্তব্য কংগ্ৰেছতকৈ আপ ভাল স্থিতিত আছে আৰু আপ হাৰিব বিজেপিৰ লগত পৰহিলৈ যি নিৰ্বাচন অনুষ্ঠিত হ'ব মই প্ৰত্যেক দিনাই দাবী কৰি অহাৰ দৰে ষাঠিটাৰ ষাঠিটা জিকিম তিনিটা জিকিছোঁ সাতাৱন্নটা ইলেকশ্যন হ'ব সাতাৱন্নটাৰে জিকিম কংগ্ৰেছৰ য'ত বেয়া হৈছে আপৰ অলপ হয়তো উত্থান হ'ব পাৰে ভগৱানে কৰিলে মই অহংকাৰ নকৰোঁ মই বিনয়েৰে কৈছোঁ আমাৰ লগত ফেৰ মাৰিব নোৱাৰে কংগ্ৰেছৰ ভোট অলপ আপলৈকে শ্বিফ্ট হৈছে অলপ এ জে পিলৈকে শ্বিফ্ট হৈছে কংগ্ৰেছ আৰু শক্তিশীল হৈ হৈ গুৱাহাটীত যাব বুলি মোৰ অনুমান অন্তিম দিনা তুংগত উঠিল কংগ্ৰেছৰো প্ৰচাৰ আঠগাঁও হৈ কুমাৰপাৰা মাছখোৱা হৈ ভৰলুমুখলৈ কংগ্ৰেছৰ বৃহৎ নিৰ্বাচনী ৰেলী ৰেলীত অংশ ল'লে সাংসদ গৌৰৱ গগৈ সভাপতি ভূপেন বৰা বিধায়ক ভাস্কৰ বৰুৱাই আমাৰ কৰ্মীসকলৰ মাজত যথেষ্ট মই ফূৰ্তি দেখা পাইছোঁ আৰু মানুহৰ মাজতো যথেষ্ট আমাৰ ফালে চাই তেওঁলোকে আশা চকুত দেখা পাইছোঁ সেইকাৰণে এটা ভাল ফলাফলৰ মই আশা কৰি আছোঁ এইবাৰ ৰাইজে কংগ্ৰেছক যে সুযোগ এটা দিব আমি অত্যন্ত আশাবাদী আৰু আমি ৰাইজৰ ওপৰত ভৰসা ৰাখিছোঁ প্ৰথম ভুমুকিতে জোৰদাৰ প্ৰচাৰ চলালে আম আদমী পাৰ্টীয়ে চল্লিছটা ৱাৰ্ডত প্ৰাৰ্থী থিয় কৰাই আম আদমী পাৰ্টীয়ে তীব্ৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ ইংগিত দিছে দলৰ হৈ প্ৰচাৰ চলাবলৈ গুৱাহাটীত উপস্থিত হ'ল জ্যেষ্ঠ নেত্ৰী আতিচি মাৰলিনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণৰ লক্ষ্য কৰি ল'লে আপৰ কেন্দ্ৰীয় নেত্ৰীগৰাকীয়ে दिल्ली के स्कूल आके देख लीजिए आप दिल्ली के हॉस्पिटल आके देख लीजिए आप दिल्ली की नौकरियां देख लीजिए आप दिल्ली का इंफ्रास्ट्रक्चर देख लीजिए दिल्ली में हर घर में पीने का पानी आता है अब यहां पे गुवाहाटी एक चौथाई साइज की नहीं है दिल्ली की लेकिन गुवाहाटी में पीने का पानी नहीं है बाकी आप खुद समझ लीजिए एजेपी जोरदार प्रचार चलाले दलर प्रार्थीर होय सभापति লুৰিণজ্যোতি গগৈ অংশ ললে প্রচার অভিযানত গুৱাহাটীৰ উন্নয়ন বিভাগৰ মন্ত্ৰী 16 বছৰ থকাৰ পিছত মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পাছত কৃত্ৰিম বানপানী নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে গুৱাহাটীৰ মানুহক পানী খুৱাব নোৱাৰিলে 20 বছৰ ধৰি প্ৰকল্পৰ কাম চলি আছে এতিয়া জুন জুলাইত পানী খুৱাম বুলি কৈ জনতাক পুনৰ মাৰ এটা ডাঙৰ কমেডি সৃষ্টি কৰিছে নিৰ্দলীয় প্ৰাৰ্থীসকলেও অন্তিম দিনা গুৱাহাটীত জোৰদাৰ কৰিলে প্ৰচাৰ অভিযান ব্যুৰ' ৰিপৰ্ট দ্য নিউজ প্লাছ